নমস্কাৰ অন্য এটা ব্লগৰ সৈতে মই বিকাশ আৰু আপোনালোকে চাবলৈ আৰম্ভ হৈছে বিকাশ বৰা আনলিমিটেড ব্লগ এইমাত্ৰ শুই উঠিছোঁ আৰু এতিয়া সাতটা বাজিছে আজি যিহেতু দেওবাৰ চ' অকণমান যোৱা দেৰি হ'ব কিন্তু মোৰ চাৰে দহটা বজাত খনিকৰ পুথিলৈ এটা ভাড়া আছে তালৈ যাম সেইকাৰণে তাইক কৈছোঁ যে বোলে খাবলৈ কিবা এটা বনা সেইটো খাই কৈ যাম কিন্তু কালি এটা আমাৰ ঘৰত মানে ঘটনা সকলো এইটো ঘটনা কি হ'ল এতিয়া বাৰু এইটো হৈছে আমাৰ ছাগলী গঁড়াল এতিয়ালৈকে উলিওৱা নাই ছাগলী কালি মানে আমি নাছিলোঁ ঘৰত চ' এই পিছফালে আমাৰ মানে বহুত হাবি আছে আপোনালোকেতো দৃশ্য দেখিবলৈ পাইছে সেই হাবিৰ পৰা মানে সৰু পোৱালি এটা শিয়াল লৈ গ'ল চ' আমি যিহেতু ঘৰত নাছিলোঁ যদিও মানে চিঞৰ বখৰ মানে কৰিছিলে আমি মানে শুনা নাপালোঁ এতিয়া কি কৰিম আৰু মানে বহুত প্ৰকাৰ লোকচান হ'ল আৰু কিমান সৰুৰ পৰা মানে ইমান ডাঙৰ দীঘল কৰি খুৱাই বোৱাই শিয়ালৰ হাতত মানে দিবলগীয়া হ'লে ভাল নালাগে কি কৰিব উপায়টো নাই এতিয়া আৰু তাৰ ভাগ্য মানে যি আছে আৰু সেনেকৈ বুলিয়েই ল'ব লাগিব চ' এতিয়া বন্ধুসকল মই মুখ চখ ধুই লওঁ তাৰপিছত ব্ৰেকফাষ্ট কৰি লওঁ খাই কৰি পেলাই নি আমি তেৰগাঁৱলৈ ওলাই যাম আৰু তেৰগাঁৱতে মোৰ এই আপোনাৰ খনিকটপথিলে এটা ভাড়া আছে সেইটো ভাড়া মাৰি আপোনালোকক কি কৰি আছোঁ আপোনালোকক মই দেখাই আছোঁ চাই থাকিম বৰ্ণ অকল মই বৰ্তমান আহি পালোঁ খনিকৰ পুথি আৰু আজি যিহেতু দেওবাৰ চাওকচোন মানুহৰ একদম কেনেকুৱা ভিৰ গোটেই গাড়ী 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 আৰু আপোনাৰ মানে মই নামঘৰৰ ভিতৰতে যোৱা নাই মানে সেইটো কাৰণে যোৱা নাই কাৰণ মই গা ধুই অহা নাই সেইকাৰণে মই যোৱা নাই আৰু এইখিনিয়ে মই ৰৈ আছোঁ ৰৈ থাকিব লাগিব আৰু উপায় নাই এনেকুৱা জীৱন আৰু অটোৱালাৰ কি কৰিব খনিকৰপথিলৈতে যোৱা মুখ্য গেট এইখনেই আৰু ৰাস্তা ইয়াত আচলতে দুটা আছে এপাৰ এইফালে আহিব পাৰি দেৰগাঁৱৰ পৰা আৰু এইফালৰ পৰা আহিব পাৰি গোলাঘাটৰ পৰা আপোনালোকৰ কথা আৰু যোনটো ৰাস্তাই ইয়ালৈ আহে বনৌসকল খনিকপথি ৰৈ থাকোঁতে আমাৰ ঘৰৰ ওচৰৰ পৰা এটা ভাড়াই ফোন কৰিলে আৰু যিহেতু ইয়াত বহুত দেৰি হ'ব তাৰ ফলনি মই যদি ঘৰৰ ওচৰত গৈ পেলাই ভাড়াটো মাৰোঁ মোৰ তেতিয়া লাভ হ'ব আৰু সেইকাৰণে মই আহিছোঁ এতিয়া ঘৰলৈ আৰু যাওঁ ব'লক সোনকালে ভাড়াটো মাৰি আজৰি ব'লক